মাজুলীত ইতিমধ্যে এটা বৃহৎ মাজুলীবাসীৰ লগত প্ৰতাৰণা হৈছে, চূড়ান্ত প্ৰতাৰণা হৈছে যে যোৰহাট মাজুলী যিখন সংযোগী দলঙৰ কথা চৰকাৰে ক'লে 2026ৰ আগত সম্পূৰ্ণ হ'ব বুলি ক'লে, এতিয়া ইয়াৰ পৰা যিখিনি বস্তু গোপনে গোপনে লৈ যোৱা হৈছে এই ক্ষেত্ৰত বিল আছে তেনে অসমে বাধা প্ৰদান কৰিব, এইটো স্পষ্ট কথা। BRC নামৰ যিটো কোম্পানী, সেই কোম্পানীটোৰ মইমতালিৰ বাবে সমগ্ৰ মাজুলীবাসী ৰাইজে যদি জীয়াটো ভোগে তেন্তে BRC দুলীয়াজানস্থিত কোম্পানী বন্ধ কৰি দিয়া হ'ব, আৰু বন্ধ কৰিবলৈ যাওঁতে যদি সংঘাত হয় তাৰ বাবে BRC আৰু অসম চৰকাৰ দায়ী হ'ব, অসম চৰকাৰৰ গৃহ বিভাগ দায়ী হ'ব। আৰু সেইকাৰণে এটা কথা আমি স্পষ্টকৈ কৈ দিছোঁ এই ক্ষেত্ৰত চৰকাৰে স্থিতি স্পষ্ট কৰক, আৰু যদি এই কোম্পানী দুটাই এনেকুৱা ধৰণৰ মইমতালি কৰি থাকে তেওঁলোকৰ পৰা কামটো কাঢ়ি লওক চৰকাৰে, এইটো আমাৰ মূল দাবী। আৰু এইটো এই দলংখন যিখন হ'বলৈ গৈ আছে এখন মাজুলীবাসী ৰাইজৰ, অসমৰ ৰাইজৰ এখন আবেগৰ দলং, মৰমৰ দলং, আৰু ইয়াৰ লগত হেতালি খেলি থাকিলে নহ'ব। এতিয়া আজি মাজুলী আৰু তাৰ উপৰি মাজুলীৰ স্বাস্থ্যখণ্ডৰ উন্নীতকৰণ হ'ব লাগিব। 5 বছৰকৈ সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰী হিচাপে মাজুলীক প্ৰতিনিধিত্ব কৰাৰ পিছত এতিয়া হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে মাজুলীলৈ আহি থকাৰ পিছত ইয়াৰ স্বাস্থ্যখণ্ডৰ এইটো অৱস্থা কিয় হৈছে তাক লৈ আমাৰ প্ৰশ্ন আছে। আজি এদিন নে দুদিন আগত এগৰাকী মহিলাই নদীৰ মাজমজিয়াত 108 নাৱত প্ৰসৱ কৰিবলগীয়া অৱস্থা হৈছে। ইয়াত পীতাম্বৰদেৱৰ নামৰ যিখন পীতাম্বৰদেৱ গোস্বামী নামৰ যিখন চিকিৎসালয় আছে তাত কিয় প্ৰসৱ কৰাৰ সুবিধা তেওঁলোকে নাপালে, মানে তাত এইখিনি সুবিধা নাই। যদি মাজুলীবাসী এটা সন্তান জন্ম দিবলৈ আমি যদি মাজুলীৰ এগৰাকী মহিলা যোৰহাটলৈ যাবলগীয়া হয় বা ডিব্ৰুগড়লৈ যাবলগীয়া হয় সেইটোতো এটা ভয়ানক কথা হৈছে, ভয়ংকৰ কথা হৈছে সমগ্ৰ মাজুলীবাসীৰ বাবে। ইয়াক লৈ আমাৰ প্ৰশ্ন আছে। আজি আমি এখন স্মাৰকপত্ৰ দিমগৈ ছুপাৰিণ্টেণ্ডেণ্টক, আৰু এইটোৱে আমি একদম এইকেইটা দাবী আমি কৰিছোঁ যাতে এই দাবীখিনিৰ ওপৰত চৰকাৰে গুৰুত্ব দিয়ে, আৰু বিশেষকৈ দলঙৰ ক্ষেত্ৰত, যদি দলঙৰ ক্ষেত্ৰত বাৰে বাৰে কিন্তু এনেকুৱা হয় কিন্তু BRC লগত সংঘাত হ'ব, সেইটো আমি একদম স্পষ্টকৈ কৈ দিছোঁ। আমি শুনিছোঁ আজিও অলপ বস্তু নিবলৈ যোজা চলোৱা হৈছে, আৰু যদি আজিও আকৌ নিবলৈ যোজা চলোৱা হয় তাত বাধা প্ৰদান কৰিব লাগিব, তাত বাধা প্ৰদান আমাৰ সৈনিকসকলে কৰিব, তাত বাধা প্ৰদানটো কৰিব লাগিব, সেইটো স্পষ্ট। আৰু সেয়েহে আমি এটা কথা স্পষ্ট, এই ক্ষেত্ৰত চৰকাৰে নিজৰ নিজৰ স্থিতি স্পষ্ট কৰক, আমাৰ ক'বলগীয়াখিনি এইখিনি, আৰু যদি চৰকাৰে স্থিতি স্পষ্ট নকৰে তেন্তে দীঘলীয়া প্ৰতিবাদলৈ তেওঁলোক সাজু থাকক। স্পষ্ট কথা, য'ত য'ত উচ্ছেদ, য'ত য'ত বেদখল হৈছে তাত উচ্ছেদ হ'ব লাগিব, এই কথাটো একদম স্পষ্ট। জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে বাংলাদেশী মূলৰ মানুহখিনি উচ্ছেদ কৰিব লাগিব, সেই হিন্দু বাংলাদেশী হওক, সেই মুছলমান বাংলাদেশী হওক, উচ্ছেদ কৰিব লাগিব। আৰু এই সন্দেহযুক্ত মূলৰ মানুহখিনি আমাৰ অসমৰ জনগঠনিক সাংঘাতিক ধৰণে পৰিৱৰ্তন কৰিছোঁ, আৰু এনেকৈ যদি হৈ থাকে আমি আৰু সংখ্যালঘু হ'বলৈ বেছি সময় নাই। ইতিমধ্যে আমি প্ৰায়বোৰ বহুতো জিলাত আমি সংখ্যালঘু হৈছোঁ। এতিয়া ধিঙত এখন গাঁও আছিলে আহোম গাঁও, তাত আজি এজনো আহোম মানুহ নাই, চব বাংলাদেশী মূলৰ মানুহে দখল কৰিলে। তাত আছিলে কছাৰী গাঁও, এজনো কছাৰী মানুহ তাত নাই, চব বাংলাদেশী মূলৰ মানুহে লৈ। তাত আছিলে বামুণ গাঁও, এখনো বামুণ গাঁও তাত নাই, বামুণ মানুহ তাত নাই, চব বাংলাদেশী মূলৰ মানুহে দখল কৰি লৈছে। আমাৰ যিটো জনগাঁথনি পৰিৱৰ্তন যে ভয়ানক ধৰণে, সেয়া 3 ঘৰ সন্দেহযুক্ত বাংলাদেশী মানুহে আমাৰ 18 ঘৰ মানুহক কৈছে যে তহঁতক শান্তিত জীয়াই থাকিব নিদিম, তহঁতক হত্যা কৰি পেলাম। যোৱাকালি আমাৰ সৈনিকসকল তাত গৈছে, যোৱাৰ পিছত আজিহে 3 ঘৰ মানুহ তাৰ পৰা পলাবলৈ বাধ্য হৈছে। এতিয়া কথাবিলাক হৈছে কি, এই সন্দেহযুক্ত মূলৰ মানুহখিনিয়ে যদি বাৰে বাৰে আমাৰ জাতিসত্তাটোক আক্ৰমণ কৰি থাকে, যদি খিলঞ্জীয়া মানুহখিনিক আক্ৰমণ কৰি থাকে, তেতিয়াহ'লে প্ৰত্যাক্ৰমণ হ'ব। এই সন্দেহযুক্ত মানুহখিনি পক্ষত যোন ৰাজনৈতিক দলেই থাকিব, সেই ৰাজনৈতিক দলৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব, আৰু এই ৰাজনৈতিক দলক বয়কট কৰা হ'ব অসমৰ পৰা। এইবিলাক একদম স্পষ্টকৈ আমি কৈ দিছোঁ। ইয়াত ৰাজনীতি ঊৰ্ধত গৈ জাতি বচোৱা সংগ্ৰামখন যোনে কৰিব, বিল আছি থানা অসমৰ সৈনিকসকল তেখেতসকলৰ লগত থাকিব। আৰু অনাগত দিনত এখন ঐক্যবদ্ধ আক্ৰমণ হ'লেতো প্ৰত্যাক্ৰমণ হ'ব, তেওঁলোকে আহি আমাক মাৰিব, আমাৰ ছোৱালীক ধৰ্ষণ কৰিব, আমি কি চাই থাকিম নেকি বহি, কথাবোৰ এনেকুৱা হৈছে, তেতিয়া আইনবিলাক ক'ত যায়?
আজি আমার থলগিরি মানুষখিনিক তো অধিকার, আমার খিলঞ্জীয়া ভূমিপুত্র মানুষখিনিক জনজাতীয় মানুষখিনিক সরকারে কিয় অধিকার দিয়া নাই? আজি আলি আই লিগাঙত কিয় বন্ধ দিব পৰা নাই? মাত্র 7খন নে 8খন জেলাত আলি আই লিগাঙক বন্ধ দিছে আর বাকি গোটেই অসম খোলা। এইবিলাকৰ বিৰুদ্ধে প্রতিবাদ হৈছে, আমি প্রতিবাদ কৰিছোঁ। আজি আমি অধিকারবোৰ খুঁজিবলৈ প্রতিবাদ কৰিব লাগে। বাংলাদেশী মূলৰ মানুহ, অনা অসমীয়া মানুহ, আর তেওঁলোকৰ কাৰণে কিন্তু একো নাই। আর সেইকাৰণে আমি কৈছোঁ যে খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষা এখন সংগ্রাম, আৰু এই সংগ্রামখনত আমি জিকিম। আমার ইতিহাস আছে, হৈর্য বীর্যয় মহিয়া নামি এটা জাতি আমার ইতিহাস আছে। আমি বাংলাদেশ বা পলাই ইয়ালে অহা জাতি নহয়তো, বাংলাদেশ বা পলাই ইয়ালে আহিছে তেওঁলোক, আহি ইয়াত তেওঁলোকৰ বর্বর কথা আমার মাটি দখল কৰিছে, কাইলে আমার মাজুলি সত্র দখল কৰিব। প্রতিবাদবোৰ ভবিষ্যতৰ কাৰণে হৈ আছে, ভবিষ্যৎ প্রজন্মক বচোৱাৰ প্রতিবাদ হৈ আছে। হিন্দু মুসলমানৰ ঊর্ধ্বত এইবোৰ প্রতিবাদ হৈ আছে, খিলঞ্জীয়া জাতিসত্তাটো বচোৱাৰ বাবে এইবোৰ প্রতিবাদ হৈ আছে। খিলঞ্জীয়া মানুহখিনি বাচিব লাগিব। আজি আপুনি বৰপেটাত যাওক, বৰপেটাত খিলঞ্জীয়া দেখি গৰিয়া মানুহখিনিৰ কি অৱস্থা আপোনালোকে এবাৰ সুধকগে। সৌখিদিনা গোটেই দেখি মানুহখিনি আহি আমাক লগ কৰিছে, কৈছে যে বাংলাদেশী মূলৰ মানুহে আমাৰ মাটি বাৰী সব দখল কৰি ল'লে। হয়না ঢিঙত মোক এজন ল'ৰাই মোক কৈছে যে দাদা, যদি মোৰ ছোৱালী জন্ম হয় মই তেন্তে ইয়াত মাটি বিকি পেলাই নাইকিয়া হৈছে, ইমান নিৰাপত্তা নাইকিয়া হৈছে। কাৰ সাহসত ইমান উৎপাত বাঢ়িছে কথাবিলাক এনেকুৱা? যদি আমাৰ, যদি অসমত খিলঞ্জীয়া ল'ৰা এটাৰ ছোৱালী এজনী জন্ম হ'লে যদি সি মাটি বিকি বেলেগলৈ গুচি যাবলগীয়া হয়, তেনে ভাবক আমি কিমান ভয়ানক দিনত আছোঁ। ভাবক আমাৰ আহিবলগীয়া প্ৰজন্মই ক'ত খোজকাঢ়িব এইটো কথা ভাবিবলৈ অসমৰ মানুহৰ হৈ গ'ল, আমাৰ খিলঞ্জীয়া মানুহখিনি হৈ গ'ল এইখিনি কথা ভাবিবলৈ। চাওক, আমি কৈছোঁ যে খিলঞ্জীয়া মানুহক ভূমিৰ অধিকাৰ দিব লাগে, মাজুলী বুলিয়ে নহয়, শিৱসাগৰকো দিব লাগিব, গোলাঘাটক দিব লাগিব। আমাক উজনি অসমখনক অন্ততঃ, নামনি অসম গুচি গ'ল আমাৰ হাতৰ পৰা, অপ্ৰিয় হ'লেও সত্য কথা, নামনি অসম আমাৰ হাতৰ পৰা গুচি গ'ল, অপ্ৰিয় হ'লেও সত্য কথা। নামনি অসমৰ কিছু কিছু ক্ষেত্ৰতহে খিলঞ্জীয়া মানুহৰ দপদপনি আছে। আজি যদি আমি উজনি অসমখন বচাব নোৱাৰোঁ, তেনেহ'লে আমাৰ ভৱিষ্যৎ প্ৰজন্মই খোজকাঢ়িবলৈ জেগা নাথাকিব। আৰু সেইকাৰণে আমি কৈছোঁ যে আমাক ভূমিৰ অধিকাৰ লাগে, সম্পদৰ ওপৰত অধিকাৰ লাগে, ৰাজনৈতিক অধিকাৰ লাগে। এইকেইটা কংগ্ৰেছে দিয়ে, এইকেইটা বিজেপিয়ে দিয়ে, এইকেইটা এজিপিয়ে দিয়ে, সেইটো আমাৰ কাৰণে বিষয়বস্তু নহয়। আমাক লাগে, কোনে দিব পাৰে? জনগণ, খিলঞ্জীয়া মানুহ, ভূমিপুত্ৰ মানুহ তেওঁলোকৰ পক্ষত থাকিব, যোনে দিব পাৰে। চাওক, বিষয়টো আউল লগা নলগাৰ কথা নহয়, আমি অসমৰ খিলঞ্জীয়া জনগণৰ ওচৰত দায়বদ্ধ। 2021ত যেতিয়া দল গঠনৰ এটা প্ৰক্ৰিয়া চলিছিলে, যেতিয়া এটা দল গঠন হৈছিলে অসম জাতীয় পৰিষদ, তাৰপিছত আমি ক'লোঁ যে এটা আৰু এটা ছাতিৰ প্ৰয়োজন আছে, য'ত থাকিব পাৰে সকলো আঞ্চলিকতাবাদত বিশ্বাসী মানুহ। সেই ছাতিটোৰ নাম হৈছিলে ৰাইজৰ দল। আৰু ৰাইজৰ দল গঠন কৰাৰ সময়ত অসমৰ জনগণে আমাক কৈছিলে যে আপোনালোক প্ৰত্যক্ষ ৰাজনীতিত নাযাব। আৰু সেই সময়ত আমি ৰাইজৰ দল গঠন প্ৰক্ৰিয়াটো যেতিয়া মৰাণত শেষ হৈছে, আমি লগে লগে ৰাইজৰ দল গঠন কৰি আমি ওলাই আহিছোঁ ৰাইজৰ দলৰ পৰা। পৰৱৰ্তী বিষয়বোৰ ইতিহাস, কিন্তু কথাটো হৈছে যদি অসমৰ খিলঞ্জীয়া জনগণে কয় যে প্ৰত্যক্ষভাৱে ৰাজনৈতিক যুদ্ধ এখনৰ প্ৰয়োজনীয়তা আছে, তেতিয়াহ'লে এইটো কথা নহয় যে ইলেকশ্যন আমিয়ে খেলিব লাগিব। ভাল ভাল মানুহ আছে আমাৰ লগত, যোগাযোগ কৰি আছে, আঞ্চলিকতাবাদত বিশ্বাসী ভাল ভাল মানুহ আছে। যদি এইটো হয়, এইটো সময়ত গম পাব। এতিয়া 2024 হৈছে, সময় বহুত আছে, আৰু এই বিষয়ে আমি অসমৰ খিলঞ্জীয়া জনগণৰ লগত কথা বতৰা পাতিম। প্ৰয়োজনত গণ অভিৱৰ্তন দিয়া হ'ব, তাত কথা পতাবোৰ আলোচনা হ'ব। আৰু বিশ্বাস ৰাখক, এইটো ক্ষেত্ৰত যেতিয়ালৈকে মাজুলী দলং সম্পূৰ্ণ নহয়, বীৰ লাচিত থানাৰ প্ৰত্যেক সৈনিক মাজুলীবাসীৰ লগত থাকিব। দলং সম্পূৰ্ণ নোহোৱা পৰ্যন্ত আমি আপোনালোকৰ লগত থাকিম, আৰু আপোনালোকৰ হৈ যিখন সংগ্ৰাম কৰিব লাগে, সেই সংগ্ৰামত যদি প্ৰথম কেতিয়াবা জেললৈ যাব লাগে, বীৰ লাচিত থানাৰ সৈনিকে যাব। সেইটো মই আপোনালোকৰ আগত কৈ থৈ গ'লোঁ। 51 বিচাৰিছোঁ, আমি 71ৰ এখন চুক্তিক নামানো, আমি 1951 বিচাৰিছোঁ, সেইটো আমাৰ স্পষ্ট কথা। 1951 চনৰ ভিত্তিত আমি সেইটো বিচাৰি আছোঁ।
71টো এইটো কোনোবাই চুক্তি কৰি আছে, আমিতো কৰা নাই আৰু মানি ল'ব লাগিব বুলি কথা নাই, আমিতো এখন চুক্তি কৰা নাই। এখন চুক্তি যোনে এইটো কৰিছে আপুনি সেই প্ৰশ্নটো তেওঁলোকক সুধিলে বেছি ভাল। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।